সকলোকে পুনৰ এবাৰ মোৰ ইউটিউব চেনেলৰ অন্য এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি মোৰ লগৰ ফ্ৰেণ্ড এজনীৰ বাৰ্থডে আছিলে, মই বাৰ্থডেলৈ গৈছিলোঁ। কিন্তু মই বাৰ্থডেলৈ যোৱাৰ আগত মোৰ ভিডিঅ'টো বনোৱা নহ'লে, ষ্টাৰ্ট কৰা নহ'লে, কাৰণ মই কম্পিউটাৰ ক্লাছৰ পৰা বাহিৰে বাহিৰে তাই বাৰ্থডেলৈ যাবলগীয়া হ'ল। সেয়ে মই এতিয়া বাৰ্থডেৰ পৰা আহি আৰম্ভ কৰিছোঁ। আজিনো মই মোৰ লগৰবিলাকৰ লগত কিদৰেনো সময় পাৰ কৰিলোঁ আপোনালোককো দেখুৱাওঁ বুলি। তেতিয়াহ'লে ব'লক দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি আহি পাই গ'লোহি বাৰ্থডে গাৰ্লৰ ঘৰত। এতিয়া আমি ইয়াত বহি আছোঁ। বাৰ্থডে গাৰ্ল অহা নাই, আপোনালোকক আহিলে লগ কৰাই দিম। এফালে মোৰ বেষ্ট ফ্ৰেণ্ড পূজা, এফালে আছে ভণ্টি, আৰু মোৰ লগত আহিছে শিল্পা। এতিয়া বাৰ্থডে গাৰ্ল আহিলে আপোনালোকৰ লগত হেৰি কৰি দিম। তো এইফালে আজি আমাৰ বাৰ্থডে গাৰ্ল, হেপি বাৰ্থডে গিফ্টটো তুমিয়ে দি দিয়া শিল্পা। আৰু এবছৰ তেতিয়াহ'লে বুঢ়ী হ'লা, সোনকালে বিয়াখন পাতা, আমিও খাব লাগে ন। আমি খালি বিয়া খাবলৈ বিহাৰত যাব লাগিব, সেইটোৱে প্ৰব্লেম। এতিয়া বিহাৰলৈ ইমান দূৰ কেনেকে যাম? এজনীয়ে বিয়া পাতিব, এজনীয়ে বিহাৰত যাব লাগিব। ঘৰত বনোৱা মুড়ি লাড্ডু, এইটো তিলৰ লাড্ডু, এইটো চিৰা লাড্ডু, এইটো ইমান ধুনীয়া লাগিছে চাওক। তো ৱালত ডাইৰেক্ট ফিটিং কৰা আছে। এইফালে এখন ব্ৰেড, এইফালে আজি বাৰ্থডে কেক,
আজি বার্থডে গার্লৰ কাৰণে এইটো এটা স্পেচিয়েল গিফ্ট সবে মিলি অনা হৈছে তাইক এতিয়াটো দিম খুলিবলৈ পূজা আকৌ আমি এতিয়া খাই বৈ আজৰি হলো, এতিয়া ঘৰলৈ যাবলৈ ওলাইছো। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছো। যদিহে আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়া প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই।